ইউটিউব চেনেল। আজি আমি যাই আছোঁ চেৰেং চাপৰিত। তো আপোনালোকে চাই থাকক, আঠটা বাজিছে, তো বহুত ৰ'দ দি আছে, একদম পুৰা চাওক, পুৰা ৰ'দ দি আছে, একদম পুৰা ঘাম ওলাই গৈছে। আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। ইয়াতে আমাৰ খেতি পথাৰ, পালো ইয়াতে, এয়া কি বুলি এইখিনিত কি জেগা, 40 নম্বৰৰ এইখন স্কুলত, কি স্কুল, এখন কি কি স্কুল আছে, এতিয়া এল পি স্কুল আছে আৰু ইয়াতে ওপৰত নাই। তো ইয়াতে যে ডাঙৰ গছ দেখিছে, এই গছডালত আগতে ইয়াতে শিৱৰ কি ওলাব বুলি কৈছিলে, ইয়াতে শিৱ মূৰ্তি এখন ওলাইছিল দুবছৰমান আগত, তাতে আমাৰ গুৰু যদি আহি পেলাই ইয়াতে ৱাল চোৱাল দি বান্ধৰীখন দি দিছে, আৰু তাৰে সুবিধা অসুবিধা কৰি দিছে, পূজা পাতি কৰিব লাগে, পুঞ্জীটো আহে ইয়াতে সদায়, আৰু ইয়াতে বছৰে বছৰে মেলা এখন হয়, আপোনালোকে আহিলে চাব পাৰিব মেলাখন, মেলাখন আহি আছে, বেছি দেৰি নহয় আহি পাৰিব, আৰু দুদিনমান পিছত মেলাখন আহি আছে, আপোনালোকে চব আহিব ইয়াতে মেলাখন চাব, ভাল লগা হয়, বহুত ভাল লাগিব। তাতে কালী মন্দিৰ এখন আছে, আমাৰ কালী মন্দিৰত কালী পূজা হয় বছৰে বছৰে। তো আপোনালোকে স্কুলখন চাই ল'ব নেকি, স্কুলখন বহুত ডাঙৰ আছে, ফিল্ডখন আছে। তো গাইছ ইয়াতে এইখনত ইয়াতে মানে ওলাইছে শিৱ ওলা বুলি কৈছিল, আৰু ইয়াৰে যে গুৰুজ্যোতি, ইয়াৰে গুৰুজ্যোতি এই বিধায়কে ইয়াতে এই গোটেই বাউণ্ডাৰীটো বান্ধি দিছে, আৰু ইয়াতে কালী মন্দিৰো আছে, এইটো দেখিবলৈ পাইছে চাগে। এইটোৱে কালী মন্দিৰ, যিমান দূৰ আহিলোঁ আকৌ সিমান দূৰেই যাবলৈ আছে, বাপৰে কেইটা পামেই আৰু যায়, কিমানবাৰ দূৰ আছে আৰু, 1 কিলোমিটাৰ আহিলোঁ আমি, আৰু মোটামুটি 1 কিলোমিটাৰ যাব লাগিব, গেলেহে আমি নাজাৰাটো চাব পাম। তো আপোনালোকে চাই থাকক, মজা পাব, মজা। এইভাগে মানে সকলোবোৰ খেতি কৰে আৰু ইয়াতে, ইয়াতে একদম পুৰা বেহাৰৰ পৰা লাই শাক পালেং শাক চব সকলো খেতি কৰে, ইয়াৰে মানুহে কোনোৱে মানে কিনি খাব নালাগে আৰু। কি সুন্দৰ নজাৰা, আমি যে আগতে আমি এইফালে বগৰী গছ কেইটা দেখা পাইছো না, জোনটিক মাৰিছিলি যে, তাৰ অৱস্থা চাওকচোন কেনেকুৱা ৰাস্তা, বা ৰাস্তা বন্ধ হৈ আছে, ৰাস্তাটো বনাই আছে, চব বহুত বেয়া ৰাস্তা হৈ আছে, আৰু এইভাগে চব এইখন কিমান ডাঙৰ পথাৰ, খোজকাঢ়িয়ে যাব লাগে,
ৰাস্তা বহুত বেয়া, ইয়াতে আহি আছোঁ আমি এতিয়া। তো যাই যাই পামেই আৰু, আপোনালোকে চাই থাকক বঢ়িয়াকৈ। পালো আমি এই চেৰেং চাপেৰি, এই ব্ৰহ্মপুত্ৰৰ পাৰ। এয়া আগত ব্ৰহ্মপুত্ৰৰ পাৰত আহি কেনে লাগিছে? মজা লাগছে। ইয়াতে চাওকচোন পানীৰ কিমান ধোৱা, একদম মানে বহুত ডাউনত পানী আছে। যেতিয়া বাৰিষা হয় মানে তেতিয়া পানী বহুত ওপৰলৈকে উঠি আহে, এইবিলাক ভাঙি দিছে। আগতে চাব পাৰি ইয়াতে এই ব্ৰহ্মপুত্ৰৰ পাৰত। এনেকুৱা খৰালি মাহত পূৰা খেতি, বহুত খেতি হয় আৰু ইয়াতে বৰ্তমান। এতিয়া কি এই তিল খেতি হৈছে, আৰু এইটো পাৰেতো এতিয়া বৰ্তমান কি হেৰি খেতি কৰে, বাদাম খেতি কৰে, আৰু তৰমুজৰ খেতি কৰে। আপোনালোকে চাব পাৰে আৰু। ই এতিয়া নুমি কিনে এতিয়া উঠিব পৰা নাই। গা ধুই আহ একবাৰ তাতে। নুমি গ'ল এতিয়া উঠিবই পৰা নাই। আগতে যে এইটো নদী পাৰটো যে আছে, এই নদী পাৰটো এইফালে নদী এখন আছে, সেই নদী পাৰলৈকে আছিল। কিন্তু এইটো বাৰিষাত ভাঙি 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 ইমানলৈকে আহিছে। আৰু আগত কিমানলৈকে যায় এইটো গম নাপাওঁ আমি। আমি আর যাম আর ইয়ার পরে ইয়াতে শেষ কৰিম আৰু। আগত আকৌ আগত আৰু আৰু আগত নাযাওঁ আৰু, এতিয়া মানে বহুত দেৰি হ'লতো, ঘৰত যাম আৰু। চাব পাৰি ইয়াতে মাজত এখন নাও আছে, সেই নাওখনৰ মানে মালিক এতিয়া বৰ্তমান নাই, নহ'লে মাই উঠি কিনে দেখাই দিলোঁ হয় আপোনালোকক। তো এবাৰ যদি ইয়াতে আহিছোঁ একবাৰ পানী নুমি কিনে চাই যাওঁ আৰু, কিমান মানে পানী ঠাণ্ডা আছে না গৰম আছে চাই যাওঁ। বাপৰে পানী নাই, যা যা একো নহয় যা। খাব পাৰি নাই পানীটো চাচো। এই আছিল ব্ৰহ্মপুত্ৰ নদীৰ আজি ব্লগটো। তো আপোনালোকে যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। বহুত কষ্ট লাগে উঠোঁতে, এইয়া চাকে চাকে অ' ভাই একেটা কাপোৰটো বেয়া হ'ল, ইয়াৰ কাৰণে আপুনি ইয়াক লাইক কৰি দিব, ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিব, চ' ভিডিঅ'টো শ্বেয়াৰো কৰিব আপোনালোকে। এই চাক বহুত কষ্ট কৰিলে ল'ৰাটোৱে, ভিডিঅ'টো বনাবৰ কাৰণে বহুত কষ্ট কৰিছে। মোটামুটি ইয়াৰ পৰা 2 কিলোমিটাৰ হ'ব আমি আহিছোঁ, 16 কিলোমিটাৰ।